পুরস্কার, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ প্ৰথম ষান্মাসিকৰ পঞ্চম অধ্যায়টিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। এই অধ্যায়টিৰ জৰিয়তে আপোনালোকক আচলতে জাতীয় সংহতি মানে কি, জাতীয় সংহতি কিয় প্ৰয়োজনীয়, এখন দেশৰ নাগৰিকসকলৰ মাজত একাত্মবোধৰ মনোভাৱ সৃষ্টিৰ লগতে সমভাৱাসম্পন্ন মনোভাৱ কিদৰে গঢ় লৈ উঠিব পাৰে, বা এখন দেশৰ উমৈহতীয়া বিকাশৰ ক্ষেত্ৰত জাতীয় সংহতি কিয় প্ৰয়োজনীয়, বা শিক্ষাই জাতীয় সংহতি বিকাশৰ ক্ষেত্ৰত কেনেধৰণৰ ভূমিকা পালন কৰে, বিশেষকৈ শিক্ষক এজনৰ ভূমিকাৰ বিষয়ে কিছু কথা পাতিব খুজিছোঁ। আপোনালোকে জানে যে জাতীয় সংহতি বুলি কোৱাৰ লগে লগে আচলতে আমি জানো যে এখন সুসংহতিযুক্ত ৰাষ্ট্ৰৰ নাগৰিকসকলৰ মাজত থাকে আন্তৰিক বুজাপৰা, কৃষ্ণ সহিষ্ণুতা, নিজৰ দেশৰ কলা সংস্কৃতিৰ প্ৰতি সন্মান ভাৱৰ লগতে অন্য জাতি বা জনজাতিৰ জীৱন শৈলীৰ প্ৰতিও সন্মান, বা তেওঁলোকৰ যিটো সন্মান সেই প্ৰদৰ্শন কৰাৰ যিটো মনোভাৱ, সেই মনোভাৱ প্ৰত্যেকজন নাগৰিকৰ মাজত থাকিব লাগিব। তেতিয়াহে জাতীয় সংহতিৰ যিটো ভাৱধাৰা, এই একাত্মবোধ, এই যিটো ভাৱ, এনেধৰণৰ ভাৱৰ নাগৰিকসকলৰ মাজত আচলতে বিকশিত হ'ব পাৰিব। গতিকে নেশ্যনেল ইণ্টিগ্ৰেশ্যন ইজ মাচ মোৰ দেন এ কম্বিনেশ্যন অৰ এ ইউনিটি এমাং ইটছ মেম্বাৰ্ছ। এইটো এটা বিৰাট মানে পৰিসৰ আচলতে যথেষ্ট বহল। ইট ইনক্লুডছ দি ফিলিংছ এণ্ড দ্য চেণ্টিমেণ্টছ অফ ইটছ চিটিজেনছ হুইচ গভাৰ্ণ দেয়াৰ পলিটিকেল এণ্ড পাব্লিক বিহেভিয়াৰ। আমি ৰাজহুৱা আমাৰ ব্যৱহাৰ কেনেধৰণৰ হ'ব, বা আমি ঘৰৰ ভিতৰত থাকি বাহিৰৰ নাগৰিকসকলৰ মাজত আমি কেনেধৰণৰ আমাৰ যিটো মনোভাৱ আমি কেনেধৰণে আমি আচলতে দেখুৱাম, বা কেনেধৰণৰ আমি ব্যৱহাৰ আমি তেওঁলোকক কৰিম, এই গোটেই আচলতে যিটো চেণ্টিমেণ্ট, যিটো ফিলিংছ, এই গোটেইসমূহ আচলতে সামৰি জাতীয় সংহতি আচলতে সামৰি লয় বুলি আমি ক'ব পাৰোঁ। চ' জাতীয় সংহতি এটা এনেকুৱা ধৰণৰ ফিলিং যিটো ওৱাননেছ, আমি সকলো যেন একতাৰ দোলেৰে আচলতে আমি সকলো বান্ধ খাই থাকোঁ। আমি সকলো নাগৰিক এখন দেশৰ, সকলো নাগৰিক জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে সকলো নাগৰিকে আমি আচলতে একতাৰ দোলেৰে যি বান্ধ খাই থাকোঁ, তাকে আচলতে আমি যিটো ফিলিং অফ ওৱাননেছ, সেইটোকে আচলতে আমি জাতীয় সংহতি বুলি ক'ব পাৰোঁ। গতিকে ইট ইজ এন দ্য চিটিজেনছ অফ এন ইণ্টিগ্ৰেটেড নেশ্যনছ হেভ মিউচুৱেল আণ্ডাৰষ্টেণ্ডিং, টলাৰেঞ্চ এণ্ড ৰেচপেক্ট ফৰ দেয়াৰ কালচাৰ, মই ইতিমধ্যে কৈছোঁ, ট্ৰেডিশ্যন এণ্ড দ্য ৱেজ অফ লাইফ অফ দি ডিফাৰেণ্ট ছেকশ্যন অফ পিপুল অফ দেয়াৰ কাণ্ট্ৰি, দে হেভ কমন নেশ্যনেল আইডিয়েলছ, কমন অবজেক্টিভছ, কমন ইণ্টাৰেষ্ট, and above all a profound confidence in the future of the nation. ekhon dekhor bhavishyat gohol diar khetro jitu umoihotia jitu amar lakkhya, ki umoihotia lakkhot uponito hobor karone amar sokolure majot asotte ki ek common amar goal, common objective, ami ijonor kijonor proti asante jitu monobhab, ki monobhab to asante ekotar dolire bankai thakibo lage, ar sokoli ami dekhor umoihotia sathor asote bikashor kotha he ami bhabibo lage। এইটো ক্ষেত্ৰত আচলতে নেশ্যনেল ইণ্টিগ্ৰেশ্যন বা জাতীয় সংহতি বা ৰাষ্ট্ৰীয় সংহতি, এইটো ক্ষেত্ৰত হুমায়ুন কবিৰ তেখেতে এটা কথা কৈছিলে। তেখেতৰ ভাষাত আমি যদি ক'ব যাওঁ, নেশ্যনেল ইণ্টিগ্ৰেশ্যন ডাজ নট ডিপেণ্ড অন ৰেচ অৰ লেংগুৱেজ অৰ ৰিলিজন অৰ জিঅ'গ্ৰাফি, ছিংগলি অৰ কালেক্টিভলি থ্ৰু দে পুট হেল্প বাট অন দি ফিলিং অফ বিলঙিংনেছ টু ওৱান নেশ্যন। অৰ্থাৎ কি কৈছে যে ৰাষ্ট্ৰীয় সংহতি বৰ্ণ ভাষা ধৰ্ম ভৌগোলিক অৱস্থান আদিৰ ওপৰতে অকল নিৰ্ভৰ নকৰে, এইবোৰে ব্যক্তিগত বা সমূহীয়াভাৱে ইয়াত সহায় কৰে, যদিও প্ৰকৃতাৰ্থত নাগৰিকসকলৰ মাজত যে আমি একেখন ৰাষ্ট্ৰৰে যে নাগৰিক, এনেধৰণৰ অনুভৱৰ সমন্বয়েহে আচলতে ৰাষ্ট্ৰীয় সংহতি আচলতে প্ৰকৃতাৰ্থত বিকশাই তুলিব পাৰে বুলি কৈছে। ভাৰতৰ প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰু, তেওঁ কি কৈছিলে, ইন ইণ্ডিয়া দ্য ফাৰ্ষ্ট এচেনচিয়েল ইজ দি মেইনটেনেন্স অফ ইউনিটি অফ দ্য কাণ্ট্ৰি, নট মেৰিলি এ পলিটিকেল ইউনিটি বাট এ ইউনিটি অফ মাইণ্ড এণ্ড হাৰ্ট। অৰ্থাৎ তেওঁ কৈছিল যে আমি ভাৰতীয় সকলো নাগৰিক মুকলি আকাশৰ তলত দৃঢ়তাৰে সংগতিৰ বাবে থিয় হোৱা উচিত। ভাৰতত ৰাজনৈতিকভাৱে সংহতি ইতিমধ্যে সূচনা হৈছে, দেশৰ বিস্তৃতমান সমাজক একগোট কৰি তুলিবলৈ হ'লে আৱেগিক সংহতিৰে তেওঁ বেছি প্ৰয়োজনীয় বুলি কৈছিলে। ভাৰতৰ প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৱে তেখেতৰ এই ক্ষেত্ৰত কৈছিল যে বাট ইউনিটি অফ দি মাইণ্ড এণ্ড হাৰ্ট, অৰ্থাৎ আমাৰ মাইণ্ড, মন আৰু বুক, অন্তৰ, অৰ্থাৎ আৱেগিক সংহতিৰ কথা তেওঁ বেছি অকল যে ৰাজনৈতিক
ভাবে ইউনিটি সমন্বয় লাগে এনে নহয়, আমাৰ মাইণ্ড এণ্ড হাৰ্টৰ সংহতি আচলতে বেছি গুৰুত্বপূৰ্ণ বুলি তেখেতে অৱগত কৰিছিলে। সো সেইকাৰণে আমাৰ জাতীয় সংহতি কিয় প্ৰয়োজনীয়, কাৰণ আমাৰ বহু ধৰণৰ ইণ্ডিয়া বিং এ লেণ্ড অফ মেনি ফেইথছ কাষ্ট ক্ৰিডছ লেংগুৱেজ এণ্ড ৰিলিজন, সো ইট ইজ ভেৰি এচেনচিয়েল ডেট পিপল শুড থিংক ইন টাৰ্মছ অফ ওৱাননেছ টু ব্ৰিং পিচ প্ৰগ্ৰেছ এণ্ড হেপিনেছ এমাং দি ইটছ ইনহেবিটেণ্ট, অৰ্থাৎ এখন দেশৰ, কাৰণ আমি ইতিমধ্যে কৈছোঁ ভাৰত এখন বহুভাষী, বহু ধৰ্ম বৰ্ণ ভাষা সংস্কৃতি কালচাৰ বিভিন্ন ধৰণৰ ইতিমধ্যে কৈছোঁ বহু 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 ভাষা ভাষী বহু কলা সংস্কৃতি মানে বহুমাত্ৰিক দেশ ভাৰতবৰ্ষ এখন ৰিয়েলিষ্টিক কাণ্ট্ৰি। গতিকে ইমান এখন ডাঙৰ দেশত নাগৰিকসকলে যাতে মাজত যাতে একতাৰ দোলেৰে তেওঁলোক যাতে বান্ধ খাই থাকে, যিটো ফিলিং অফ ওৱাননেছ, যি ওৱাননেছ বা যিটো একতা একাত্মক যিটো ধাৰণা ভাৱধাৰা, এই ভাৱধাৰাই আচলতে গঢ় লৈ উঠিব লাগিব। এনেধৰণৰ ভাৱধাৰা, যি ভাৱধাৰাৰ জৰিয়তে আচলতে দেশখনলৈ শান্তি প্ৰগতি বা সকলোৰে মাজত যিটো হেপিনেছ আনন্দ, সকলোৰে মাজত আচলতে যিটো শান্তি আচলতে সকলো ব্যক্তিলৈ শান্তি যিটো আৰু প্ৰগতিৰ ক্ষেত্ৰত আচলতে নেশ্যনেল ইণ্টিগ্ৰেশ্যনৰ ভূমিকা যথেষ্ট প্ৰয়োজনীয় বুলি ভবা হয়। চ' দ্য গ্ৰেটেষ্ট নীড অফ দি আৱাৰ ইজ দি বিল্ডিং অফ এ নেশ্যনেল আউটলুক বাই কাৰ্ভিং দ্য ৰিলিজিয়াছ লিংগুইষ্টিক এণ্ড কমিউনেল কনফ্লিক্ট উইথ এণ্ড টু ডিছ ইউনাইট আছ। সেইকাৰণে আমাৰ এই বৰ্তমান যিটো সময়, এই সময়ত যেনেকুৱা ধৰণৰ ধৰ্ম লৈ বা ভাষা লৈ বা যিবিলাক কমিউনিয়েল কনফ্লিক্ট হয়, এই কমিউনিয়েল কনফ্লিক্টবিলাকে আমাক যিটো একতা যিটো বান্ধ খাই থাকোঁ একতাৰ দোলে, সেই একাত্মক বোধক আচলতে তেওঁলোকে আঘাত কৰে। এনেধৰণৰ কমিউনিয়েল কনফ্লিক্ট বা যিবিলাক ধৰ্ম কেন্দ্ৰিক যিবিলাক সংঘৰ্ষ, এই সংঘৰ্ষসমূহে আচলতে কেতিয়াবা আমাক ইউনাইট হোৱাত আচলতে বাধাৰ পাৰ্চি হিচাপে থিয় দিয়ে। গতিকে এই পাৰ্চিসমূহ আঁতৰাই যাতে আমি নেশ্যনেল জাতীয় সংহতি যাতে আমাৰ মাজত বুজা বুজিৰ ভাৱ, সমভাৱাসম্পন্নৰ ভাৱ, ইজনে সিজনৰ প্ৰতি যিটো সন্মান, এই সন্মানবোধ ভাৱৰ যাতে গঢ় লৈ উঠিব পাৰে, এনে ক্ষেত্ৰত আচলতে নেশ্যনেল ইণ্টিগ্ৰেশ্যন বিৰাট প্ৰয়োজন বুলি ভবা হয়। গতিকে এইটোৱে আচলতে নাগৰিকসকলৰ মাজত পিচ এণ্ড প্ৰস্পেৰিটি, আমি ইট ব্ৰিংছ দ্য পিচ এণ্ড প্ৰস্পেৰিটি এণ্ড অলছ' এনচিয়'ৰ ৱেলফেয়াৰ অফ দ্য নেশ্যন, এখন দেশৰ এই ক্ষেত্ৰত এইটো কাৰণে প্ৰয়োজনীয়, কাৰণ শান্তি সমৃদ্ধি আনাৰ ক্ষেত্ৰত, দেশখনৰ প্ৰগতি আনাৰ ক্ষেত্ৰত আচলতে জাতীয় সংহতিয়ে বিশেষ ভূমিকা পালন কৰে। ইট ডেভেলপ চাৰ্টেন কোৱালিটিজ লাইক মিছ আণ্ডাৰষ্টেণ্ডিং, টলাৰেঞ্চ, ৰেচপেক্ট ফৰ আদাৰ ৰিলিজন এণ্ড কালচাৰ, অন্য ধৰ্ম বা অন্য সংস্কৃতিৰ প্ৰতি যি ধৰণৰ বুজা বুজিৰ যিটো মিছ আণ্ডাৰষ্টেণ্ডিং বা যিটো ৰেচপেক্ট, যিটো সন্মান বা যিটো ধৈৰ্য সহিষ্ণুতা, এই ক্ষেত্ৰত অনাৰ ক্ষেত্ৰত আচলতে নেশ্যনেল ইণ্টিগ্ৰেশ্যনে আমাক এনেধৰণৰ গুণৰ আচলতে আমাক প্ৰদান কৰে। গুড এণ্ড ইম্পাৰ্চিয়েল এডমিনিষ্ট্ৰেশ্যন ইজ পচিবল অনলি ইন এন ইণ্টিগ্ৰেটেড নেশ্যন, কাৰণ সকলো যেতিয়া ইউনাইটেড এখন নেশ্যনত যেতিয়া সকলো সমভাৱাসম্পন্ন, সম অধিকাৰ, সমমৰ্যাদা, সম যিটো ডিচেণ্ট এটা সম ডিচেণ্ট ষ্টেণ্ডাৰ্ড অৱ লিভিং যিটো আমি কওঁ, অৰ্থাৎ সমমৰ্যাদা হিচাপে মৰ্যাদাপূৰ্ণ জীৱন যাপন কৰিবলৈ হ'লে এডমিনিষ্ট্ৰেশ্যন যিটো প্ৰশাসন, এই প্ৰশাসন গুড আৰু ইম্পাৰ্চিয়েল হ'বৰ কাৰণে নেশ্যনেল ইণ্টিগ্ৰেশ্যন দৰকাৰ। চ' ইট প্ৰমোটছ কণ্টিনিউৱাছ ৰাইজ ইন দ্য ষ্টেণ্ডাৰ্ড of living of the general masses as they are not involved in communalism, racism, but involved in productivity. অর্থাৎ যাতে কমিউনেলিজম বা ৰেচিজম এনেকুৱা ধৰণৰ আচলতে লিপ্ত নহৈ নেশ্যনেল ইণ্টিগ্ৰেশ্যন মানুহক নাগৰিকসকলক আচলতে বেছি উৎপাদনশীল কৰি তোলে। গতিকে জাতীয় সংহতি এইকাৰণে আমাৰ নাগৰিকসকলৰ মাজত একতাৰ অনুভৱ যে দিয়ে, একতাৰ অনুভৱ বিকশাই তুলিব পাৰে, সেইকাৰণে আচলতে নেশ্যনেল ইণ্টিগ্ৰেশ্যন আমাৰ প্ৰয়োজনীয়। আৰু জাতীয় সংহতি আমাৰ বিভিন্ন জাতি, ধৰ্ম, বৰ্ণ, সংস্কৃতি আৰু জনজাতিসকলৰ মাজত একতাৰ গোটেৰে সংগঠিত কৰি তোলে, আৰু তেওঁলোকৰ মাজত যিটো উমৈহতীয়া বুজাবুজি বা যিটো কষ্ট সহিষ্ণুতা, অন্য ধৰ্ম তথা সংস্কৃতিৰ প্ৰতি যিটো সন্মান, এনেধৰণৰ ভাৱৰ আচলতে উদয় হয় বুলি আমি ভাবিবৰ থল আছে নেশ্যনেল ইণ্টিগ্ৰেশ্যনৰ জৰিয়তে। গতিকে সামূহিক উন্নতি, অগ্ৰগতি আৰু কল্যাণ আচলতে সুনিশ্চিত কৰে। বিভিন্ন ধৰণৰ জাতীয় সংহতিৰ ক্ষেত্ৰত বাধা হিচাপে থিয় দিয়ে কেতিয়াবা সাম্প্ৰদায়িকতা বা বিশেষকৈ কমিউনেলিজম, যিটো এটা সম্প্ৰদায় আনটো সম্প্ৰদায়ৰ লগত থকা সংঘৰ্ষ বা নিজৰ সম্প্ৰদায়ক বেছি ভাল বুলি ভবা বা ইটো সম্প্ৰদায়ৰ প্ৰতি
নিজ ভাবৰ যিটো মনোবৃত্তি, এইটোৱে কেতিয়াবা সংঘৰ্ষত মানুহৰ লিপ্ত হ'ব পাৰে। এনে সংঘৰ্ষই আচলতে জাতীয় সংহতিৰ উন্নতিৰ ক্ষেত্ৰত, জাতীয় সংহতি বুজাপৰাৰ ক্ষেত্ৰত বাধা হিচাপে কিয় দিয়ে? কেতিয়াবা নিজৰ জাতিটোক লৈ, বিশেষকৈ কমিউনেলিজিমৰ ক্ষেত্ৰত যিটো আমাৰ ব্ৰিটিছ শাসনকালত ডিভাইড এণ্ড ৰুল পলিচি, যিটো সেই পলিচি বিশেষ সম্প্ৰদায়ৰ ক্ষেত্ৰত বিভাজনৰ সৃষ্টি কৰিছিলে, আৰু কাষ্টিজিমৰ ক্ষেত্ৰত বিশেষকৈ নিজৰ জাতিৰ প্ৰতি যিটো মোহাচ্ছন্ন ভাৱ বা যিটো আকৰ্ষণ, অন্য জাতিক নিজ জাতি বুলি ভবা বা উচ্চ সম্প্ৰদায়, উচ্চ জাতি, এনেধৰণৰ যিটো মনোভাৱে তেওঁলোকৰ মাজত বহু ধৰণৰ ক্লেচ বা বিভিন্ন ধৰণৰ মতবাদৰ সৃষ্টি কৰিব পাৰে ব্যক্তি বিশেষে। গতিকে এনেধৰণৰ কাষ্টিজিমে জাতীয় সংহতি বা বুজাপৰাৰ ক্ষেত্ৰত, জাতীয় সংহতি উন্নতিৰ ক্ষেত্ৰত, জাতীয় সংহতি সৃষ্টিৰ ক্ষেত্ৰত আচলতে বাধা হিচাপে থিয় দিয়ে। বিভিন্ন ধৰণৰ সাংস্কৃতিক প্ৰভেদ আছে, যেনেকে ডিফাৰেণ্ট কালচাৰ, কাৰণ ভাৰতবৰ্ষ ইতিমধ্যে কৈছো এখন বাৰে বৰণীয়া, বাৰে সাংস্কৃতিক বৈচিত্ৰৰে ভৰা এখন ৰাষ্ট্ৰ। ইমান এখন ডাঙৰ ৰাষ্ট্ৰ এখনত আচলতে বিভিন্ন ধৰণৰ সাংস্কৃতি প্ৰভেদৰ প্ৰভেদে কেতিয়াবা জাতীয় সংহতি অনাৰ ক্ষেত্ৰত, যিটো একতা একাত্মক বোধৰ ক্ষেত্ৰত আচলতে কেতিয়াবা বাধা হিচাপে থিয় হ'ব পাৰে। কাৰণ নিজৰ সাংস্কৃতি সংস্কৃতিৰ প্ৰতি বেছি ভাল ভাৱ থকা বা অন্য সংস্কৃতিৰ প্ৰতি থকা যিটো বেয়া মনোভাৱে কেতিয়াবা জাতীয় সংহতি উন্নতিৰ ক্ষেত্ৰত বাধা হিচাপে থিয় দিব পাৰে। বিশেষকৈ কেতিয়াবা কি হয়, প্ৰভিঞ্চিয়েলিজিম, যেনেকে প্ৰাদেশিকৰণ, প্ৰান্তিক বা প্ৰাদেশিকৰণেও জাতীয় সংহতিৰ অন্য এক প্ৰতিবন্ধী হিচাপে থিয় হ'ব পাৰে। যেনে ধৰক প্ৰত্যেকে ভাৱে যদি আমি নিজে অসমীয়া, কোনোবাই যদি ভাৱে আমি গুজৰাটী, কোনোবাই আমি বেংগলী অথবা মাৰাঠী, এনেধৰণৰ যিবিলাক ভাৱধাৰা নিজৰ নিজৰ প্ৰভিঞ্চ প্ৰভিঞ্চ টোক লৈ, নিজৰ নিজৰ প্ৰান্তীয় বা প্ৰাদেশ প্ৰদেশখনক লৈ, নিজৰ নিজৰ মাজত থকা যিটো উচ্চ ভাৱ বা অন্য প্ৰদেশৰ প্ৰতি থকা প্ৰান্তীয়ৰ ব্যক্তিসকলৰ প্ৰতি থকা নিজ মনোভাৱেও কেতিয়াবা জাতীয় সংহতিত বাধাৰ সৃষ্টি কৰিব পাৰে। আৰু আঞ্চলিকতাবাদীও আচলতে জাতীয় সংহতি অন্য এক বাধা হিচাপে থিয় দিয়ে, কাৰণ ভাষাভিত্তিক আমাৰ এখন এখন ৰাষ্ট্ৰ বা এখন এখন অঞ্চল গঢ়ি উঠিব পাৰে। গতিকে এনে আঞ্চলিকতাবাদৰ ধাৰণাই গোটেই ৰাষ্ট্ৰজুৰি আমি কেতিয়াবা দেখো যে ভাষাৰ ভিত্তিত বিভিন্ন ধৰণৰ সংঘৰ্ষ হয়। গতিকে এনেধৰণৰ সংঘৰ্ষই আচলতে ৰাষ্ট্ৰীয় সংহতি অনাৰ ক্ষেত্ৰত যিটো ৰিজনেলিজিম, যিটো এইটোৱে আচলতে কেতিয়াবা বাধাৰ সৃষ্টি কৰিব পাৰে। ইকনমিক কণ্ডিশ্যন, কাৰণ আমি যদি চাওঁ যে অৰ্থনৈতিক ভিন্নতা এজন উচ্চ অতি ধনী শ্ৰেণী বা দুখীয়া শ্ৰেণীৰ মাজত, যিটো বা যিটো আমি মিডল ক্লাছ বুলি কওঁ, যিটো উমৈহতীয়া শ্ৰেণী বা এনেধৰণৰ এই যিটো ক্লাছিফিকেশ্যন, ইকনমিক ক্লাছ, এই ক্লাছিফিকেশ্যনে আচলতে যিটো ধনী দুখীয়া এনেধৰণৰ আচলতে ব্যক্তিসকলৰ মাজত ক্লাছ প্ৰভেদৰ সৃষ্টি কৰে। আৰু এনে প্ৰভেদে জাতীয় সংহতিৰ ক্ষেত্ৰত যিটো একতাৰে বান্ধ খাই থকা জৰীডালক কেতিয়াবা আচলতে বাধাৰ হিচাপে আচলতে থিয় দিয়ে। গতিকে এনেধৰণৰ ছ'চিয়েল ডিফাৰেঞ্চ গঢ় লৈ উঠে, সামাজিক বৈষম্য, যেনে যিহেতু তেওঁলোকৰ ক্লাছ বেলেগ হয়, কাষ্ট বেলেগ হয়, গতিকে লাহে লাহে গোটেই সমাজখনৰ ব্যক্তিসকলৰ মাজত বিভিন্ন ধৰণৰ সামাজিক ভিন্নতা দেখা দিয়ে। গতিকে এনে উচ্চ শ্ৰেণী বা নিম্ন শ্ৰেণীৰ যিটো সামাজিক ব্যৱধান বা ধনী শ্ৰেণী আৰু দুখীয়া শ্ৰেণীৰ যিটো সামাজিক ব্যৱধান, লগে লগে ভাষাকেন্দ্ৰিক লিংগুইষ্টিক ভাষাকেন্দ্ৰিক যিটো ভাষাবাদৰ যিটো ভিন্নতা, এনে ভিন্নতাই আচলতে আমাৰ জাতীয় সংহতিৰ ক্ষেত্ৰত আচলতে বাধাৰ হিচাপে থিয় দিব পাৰে। গতিকে সেইকাৰণে আমি এইখিনিতে আমাৰ শিক্ষাৰ্থীসকলক আমি এটা মই এটা কথা ভাবিব দিছো যে ৰিলিজিয়াছ ফিলিংস আৰ এৰাউজ এণ্ড এক্সপ্লইটেড ইন দি ইলেকশ্যনছ ডিউৰিং দি ইলেকশ্যন টাইম, মানে আমি যেতিয়া ইলেকশ্যনৰ সময়ত আমি দেখো যে যিবিলাক ৰিলিজিয়াছ অৰ্থাৎ ধৰ্মকেন্দ্ৰিক কিছুমান ভাৱধাৰাই কেতিয়াবা কি হয়, গোটেই বেলেগ ধৰণে আচলতে ৰাজনৈতিক যিটো একাত্মক বোধৰ ক্ষেত্ৰত আচলতে বাধা হিচাপে থিয় দিয়ে, বিশেষকৈ ডিউৰিং দ্য ইলেকশ্যন টাইম। গতিকে এনেকুৱা আপোনালোকৰ জেগাত এনেকুৱা ধৰণৰ আইডেণ্টিফাই সাম ইনচিডেণ্টছ ডেট হেভ এ প্লেচ ইন ইয়াৰ ষ্টেট উইচ আৰ দি অবষ্টাকল ইন দ্য ৱে অফ নেশ্যনেল ইণ্টিগ্ৰেশ্যন, গতিকে আপোনালোকে অকণ ভাবকচোন এনেধৰণৰ ভাৱধাৰাই কেতিয়াবা আপোনালোক জাতীয় সংহতিৰ অনাৰ ক্ষেত্ৰত, একতাবোধ হ'বৰ ক্ষেত্ৰত কেতিয়াবা বাধা হিচাপে থিয় দিছে নেকি? এনেধৰণৰ কথা মনত কেনেধৰণৰ আচলতে ৰিফ্লেক্টিভ থিংকিংটো আপোনালোকৰ মনত কেনেকৈ আহিছে, সেইটো অকণমান ভাবিবলৈ মই কিন্তু আমাৰ শিক্ষাৰ্থীসকলক অৱগত কৰিব খুজিছোঁ।